আগতেই গৰম বন্ধ ঘোষণা কৰা হ'ল আৰু গৰম বন্ধৰ প্ৰথমৰ দিনাৰ পৰাই আমাৰ বিদ্যালয়ত এক ছবি অঁকাৰ কৰ্মশালা আমি আৰম্ভ কৰিলোঁ। ছবি অঁকাৰ কৰ্মশালাটোত আচলতে আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেই অংশগ্ৰহণ কৰিব পৰাকৈ কৰিছোঁ আৰু এটা কথা ভাবোঁ যে সদায় তেওঁলোক বিদ্যালয়লৈ আহে গৰমৰ বন্ধটো তেওঁলোকৰ কাৰণেই, গতিকে অত্যাধিক আকৌ পঢ়াৰ বুজা দি বিদ্যালয়ত কিবা এটা পাঠদানৰ কাৰণে তেওঁলোকক অনাৰ ক্ষেত্ৰত কেতিয়াও পক্ষপাতি নহওঁ। কিন্তু যিহেতু এতিয়া তেওঁলোকৰ পিতৃ মাতৃসকল খেতিৰ লগত জড়িত, আমাৰ বিদ্যালয় পৰিচালনা সমিতি আৰু অভিভাৱকসকলৰ লগত আমাৰ গৰম বন্ধ সম্পৰ্কীয় যি আলোচনা হ'ল, তেতিয়া তেওঁলোকৰ ফালৰ পৰাই ক'লে যে যদি ছবি অঁকাৰ এটা কৰ্মশালা কৰিব পৰা যায় কম সময়ৰ বাবে হ'লেও খুব ভাল হ'ব, কাৰণ ছবি অঁকাৰ ক্ষেত্ৰত অকণমান তেওঁলোক দুৰ্বল হৈ থকা যেন আমাৰ অনুভৱ হয়। গতিকে সেইমতে আমি আলোচনাৰ মাধ্যমেৰে বিহপুৰীয়াৰ মিথুৰাজ বৰা, তেওঁ বিফাইন কৰা, তেওঁৰ লগত আমি কথা পাতিলোঁ। তেওঁ কেৱল ছবি অঁকাই নহয় বিভিন্ন শিল্পকলাৰ লগত জড়িত আৰু তেওঁ যেতিয়া আমাক হয়ভৰ দিলে তেওঁক আমি নিমন্ত্ৰণ জনালোঁ আৰু যোৱা 3 জুলাইৰ পৰা আমাৰ বিদ্যালয়ত ছবি অঁকাৰ এক কৰ্মশালা হৈ আছে। আমি এই কথাটোত এইকাৰণে গুৰুত্ব দিলোঁ, আচলতে মানুহক শৈশৱটো সুন্দৰ হোৱাটো খুব দৰকাৰ, সোঁৱৰিবলৈ এটা সোণালী শৈশৱ লাগে। এতিয়া তেওঁলোক ইউনিফৰ্মত অহা নাই, নিজে পচন্দ কৰা বিভিন্ন ৰঙৰ নিজৰ সাজ পোছাক পিন্ধি আহিছে, মুকলিকৈ মিথুৰাজৰ লগত শ্ৰেণীকোঠাত বহি পেলাই ছবি শিকিছে, আমি তাত সোমোৱা নাই। খুব ধুনীয়াকৈ তেওঁ বাঁহী বজাই পেলাই নিচুকনি গীত শিকাইছে, বিভিন্ন লোকসংগীত শুনাইছে, সিহঁতে সেই বাঁহীৰ সুৰ শুনি পেলাই সেই গীতটো গাবলৈ চেষ্টা কৰিছে, জ্যোতি বিষ্ণু ভূপেন হাজৰিকা পাৰ্বতী প্ৰসাদৰ বিভিন্ন গীত বজাইছে। খুব ভাল লগা এটা পৰিৱেশ এতিয়া বিদ্যালয়ত, খুব উপভোগ কৰিছে। আৰু মই অহা সপ্তাহৰ এই সামৰণিৰ পাছত আমি ভাবিম যে তেওঁলোকে পৰিয়ালৰ লগত সময় কটাব পাৰিব, মাক দেউতাকৰ লগত পথাৰলৈ যাব আৰু যিখিনি গৰম বন্ধৰ যিখিনি মাদকতা আকৌ সম্পূৰ্ণৰূপে তেওঁলোকে উপভোগ কৰিব পাৰিব।